নমস্কাৰ বন্ধুসকল, মই সিদ্ধাৰ্থ শংকৰ কলিতা আৰু এটা নতুন ভিডিঅ' লৈ মই মোৰ চেনেল সিদ্ধাৰ্থ শংকৰ কলিতালৈ আপোনালোকক আদৰণি জনাইছোঁ। বন্ধুসকল, আজি কিছুদিন আগতে মই এটা ভিডিঅ'ত দেখুৱাইছিলোঁ যে মিস্ত্ৰী নোহোৱাকৈ আমি গাহৰিৰ 4টা কোঠা সাজি আছোঁ। এই সাজি থকা কোঠাকেইটা সম্পূৰ্ণ হ'ল আৰু এতিয়া আজি ড্ৰেইনৰ কামটো আছে, অলপ বাকী আছেগৈ। আজিৰ ভিতৰত ড্ৰেইনৰ কাম আমি সম্পূৰ্ণ কৰিম। মনটো খুব ভাল লাগিছে যে মিস্ত্ৰী নোহোৱাকৈ আমি কোঠাকেইটা সাজি উলিয়াব পাৰিলোঁ। আৰু গতিকে ব'লক এতিয়া আপোনালোকক এই সাজি সম্পূৰ্ণ কৰা কোঠাকেইটা দেখুৱাই লওঁগৈ। ব'লক বন্ধুসকল, মিস্ত্ৰী নোহোৱাকৈ আমাৰ ফাৰ্মত কাম কৰা দুজন সহায়কাৰীক লৈ এয়া ঘৰটো সম্পূৰ্ণ কৰি দিলোঁ। চাওক, তাৰমানে আজি খুব ভাল লাগিছে যে আচলতে মিস্ত্ৰী নোহোৱাকৈও আমি গাহৰি ঘৰ বনাব পাৰোঁ। তাৰমানে মিস্ত্ৰীলৈ ৰুব নালাগে। মিস্ত্ৰীখিনি বিভিন্ন কামত ব্যস্ত হৈ থকাৰ কাৰণে আচলতে মিস্ত্ৰীবোৰ আহিব পৰা নাই। আৰু আমাক গাহৰি ঘৰকেইটা লাগেই, খুব কম দিনৰ ভিতৰতে লাগিছিলে। ইতিমধ্যে দেৰিয়েই হৈ গৈছে, তথাপি আমি যিমান পাৰোঁ নিজে লাগি গ'লোঁ। নিজে লাগি এয়া ঘৰকেইটা সম্পূৰ্ণ কৰি দিলোঁ। এতিয়া ড্ৰেইনটো আছে, ড্ৰেইনটো আজিৰ ভিতৰত সম্পূৰ্ণ হৈ যাব। মই দেখুৱাম এতিয়া ড্ৰেইনটো আমি কেনেকৈ বনাই আছোঁ। ঠিক তেনেকৈ নিজে লাগি আমি প্ৰায় ঘৰকেইটা সম্পূৰ্ণ কৰি দিলোঁ। এইবাৰ ওপৰত টিং লগাইছোঁ। আগতে খেৰ দিছিলোঁ আৰু কিছুমান টিঙৰ ব্যৱস্থা কৰিছিলোঁ আৰু ত্ৰিপালো দিছিলোঁ, আপোনালোকক দেখুৱাইছিলোঁ মই। গতিকে এইবাৰ ইয়াত টিং লগাইছোঁ। টিং লগাই ঘৰকেইটা সম্পূৰ্ণ হৈ গ'ল। মই এবাৰ আপোনালোকক ঘৰকেইটা এনেই দেখুৱাই দিম, ৰুমকেইটা কেনেকৈ সম্পূৰ্ণ হোৱাৰ পিছত। আগতে বনাই থাকোঁতে মই এবাৰ দেখুৱাইছিলোঁ। গতিকে ভাল লাগিছে যে মিস্ত্ৰী নোহোৱাকৈও আমি ঘৰ বনাব পাৰোঁ। কেতিয়াবা মিস্ত্ৰী নাপালেও ঠেকা কাম চলাই দিব পাৰোঁ। গতিকে আচলতে আমি কেনেকৈ বনালোঁ, বহুতে যেতিয়া কৈছে যে আচলতে মিস্ত্ৰীয়ে বনাইছে যেন লাগিছে, তোমালোকে বনাইছে যেন লগা নাই। আমি ভাবিছোঁ যে আমি আচলতে ঠেকা কাম চলাবহে পাৰোঁ। কিন্তু এতিয়া যেতিয়া সকলোৱে চাই পেলাই তেনেকৈ কৈছে, মনটো আমাৰ অলপ ভাল লাগিছে যে আচলতে মিস্ত্ৰী নোহোৱাকৈ আমি যদি মিস্ত্ৰীৰ নিচিনাকৈ বনাব পাৰিছোঁ, তেতিয়াহ'লে সঁচাকৈ এটা ভাল লগা কথাই দিয়কচোন। সকলোৱে তেনেকৈ ক'লে মনটোও ভাল লাগে। আপোনালোকে বাৰু কমেণ্ট কৰি জনাবচোন এই কোঠাকেইটা, গাহৰি কোঠাকেইটা আচলতে কেনেকুৱা হৈছে। আমি বনোৱাৰ কাৰণে, মিস্ত্ৰী নহয় আমি যে বনালোঁ, আমি কেনেকুৱা হৈছে কোঠাকেইটা আপোনালোকে কমেণ্ট কৰি অন্ততঃ জনাবচোন। যদি বেয়া হৈছে বুলিয়ে ক'ব, আমি অকণো বেয়া নাপাওঁ। খালি কমেণ্ট কৰি জনাব কেনে পাইছে। এই ড্ৰেইনটোৰ যি বহলটো মই 1.5 ফুট ৰাখিছোঁ, যিহেতু এইফালৰ পৰাও ব্যৱহাৰ হ'ব ড্ৰেইনটো, আৰু এইফালৰ যি 7টা ৰুম বনাম, সেই 7টা ৰুমৰ পৰাও এইটো ড্ৰেইনেই ব্যৱহাৰ হ'ব। গতিকে অলপ বহলকৈ ৰাখিছোঁ, 1.5 ফুট কৰিছোঁ ইয়াৰ বহলটো। 1.5 ফুটটো ঠিকেই হ'ব যেন লাগিছে মোৰ।
বন্ধুসকল, দিনটো ইতিমধ্যে শেষ কৰিলোঁ, সমাপ্ত কৰিলোঁ নিজে লাগি। আজিৰ পৰা ড্ৰেইনৰ কাম শেষ হ'ল। মুঠতে এই যিকেইটা ৰুম নতুনকৈ আমি বনাইছিলোঁ, এইকেইটা কাম আজিৰ পৰা অন্ত হ'ল। আজিৰ দিনটোতেই আছিলে লাষ্ট কামখিনি আৰু শেষ কৰিলোঁ। ইয়াৰ পিছত আৰু 7টা ৰুম এতিয়া আৰম্ভ কৰিম। এইটো আৰু 2-3 দিন পিছত আকৌ 7টা ৰুম আৰম্ভ কৰিম। কাইলৈ থাকি পৰহিলৈ এই নতুন ৰুমকেইটাত গাহৰিকেইজনী শ্বিফ্ট কৰিম, যিকেইজনী আচলতে মাৰ্চ মাহত জগিব লগা আছে। সিহঁতক অকণমান একাষৰীয়াকৈ থৈ দিছোঁ, টেম্পৰাৰীকৈ সাজি। গতিকে সেই গাহৰি 4জনীক ইয়ালৈ এই নতুনকৈ উলিওৱা 4টা কোঠালৈ শ্বিফ্ট কৰিম পৰহিলৈ। পৰহিলৈ পিছত শ্বিফ্ট কৰাৰ পিছত আকৌ 7টা ৰুমৰ কাম আৰম্ভ কৰিম। গতিকে ভিডিঅ'টো আৰু বিশেষ দীঘলীয়া নকৰোঁ। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।